হয় রাজ্যখনত কোভিড রোগীৰ আক্ৰান্ত সংখ্যা বা ঘন সংক্রমণ কমা নাই কিন্তু তথাপি কিন্তু অসম সরকারে যথেষ্টখিনি শিথিলতা দিছে মই উপস্থিত আছো মঙ্গলদৈ ছপাই অঞ্চলৰ নেহেৰু মৈদানত আৰু নেহেৰু মৈদানে আজি যি পৰিৱেশ সেই পৰিৱেশখিনি আমি দেখোঁ এক সুন্দৰ পৰিৱেশ যে নেহেৰু মৈদানৰ এক সুন্দৰ পৰিৱেশ আমি দেখুৱাইছোঁ এসকল যুৱ খেলুৱৈ ওলাই আহিছে যিহেতু চৰকাৰে কিছু শিথিলতা দিছে আৰু এই খেলুৱৈসকল যিহেতু যোৱা পাঁচ মাহ ধৰি ঘৰতেই আছিল তেখেতসকলে অনুশীলন কৰিব পৰা নাছিল আৰু এতিয়া লাহে লাহে নিজৰ খাপ খুৱাবলৈ এনেদৰে খেলুৱৈসকল অনুশীলনত ব্যস্ত থকা দেখা গৈছে আৰু দূৰত আমি দেখুৱা মূল সতীৰ্থ গৌতমে দেখুৱাব যে দূৰৈত কিছু যুৱকে এনেদৰে অনুশীলন কৰা দেখা গৈছে দৌৰা দেখা গৈছে আৰু এই যুৱকসকল যিহেতু সেনাবাহিনী বা অসম আৰক্ষীত ইতিমধ্যে নিযুক্তি হ'ব তাৰ বাবে তেখেতসকলক প্ৰস্তুতি কৰা দেখা গৈছে আৰু আমিও দেখিছোঁ যে লাহে লাহে ৰাইজে নিজকে খাপ খুৱাবৰ বাবে এনেদৰে খেলপথাৰলৈ আহিছে আৰু খেলপথাৰত অনুশীলন কৰা ব্যস্ত থকা দেখা গৈছে গতিকে এক ভাল লগা পৰিৱেশ এক যোগাত্মক পৰিৱেশ আমাৰ লগত ছপাই অঞ্চলৰ সচেতন ব্যক্তি আছে কি ক'ব এক ভাল লগা পৰিৱেশ লাহে লাহে ৰাইজে নিজকে খাপ খুৱাবৰ কাৰণে চেষ্টা কৰিছে আচলতে বৰ্তমানো কৰোণা ভাইৰাছৰ প্ৰাদুৰ্ভাৱ গোটেই বিশ্বতে চলি আছে যদিও ছপাই যুৱ কল্যাণ কেন্দ্ৰৰ এই ছপাই নেহেৰু মৈদানত আজি প্ৰায় এমাহৰ আগৰ পৰাই এই অঞ্চলটো ছপাই অঞ্চলৰ লগতে মঙলদৈ বিভিন্ন প্ৰান্তৰ প্ৰান্তৰ পৰা যুৱক যুৱতীসকল আহিছে আনকি শিশুসকলো আহে ৰাতিপুৱা 4 বজাতেই আহে আহি কিছুমানে দৌৰিছে কিছুমানে খেলিছে আৰু ইয়াৰে বিভিন্নজনৰ বিভিন্ন উদ্দেশ্য আছে দৌৰা বা জঁপিয়াই থকা ল'ৰা ছোৱালীসকলৰ উদ্দেশ্য হ'ল তেওঁলোকে যিকোনো প্ৰকাৰে আৰক্ষী বা অৰ্ধসামৰিক বা সামৰিক বাহিনীত চাকৰি এটা যোগাৰ কৰা কাৰণ চাকৰি এটা বৰ মহংগা হৈছে এই মহংগা দিনত তেওঁলোকে শাৰীৰিকভাৱে সক্ষমতা প্ৰদৰ্শন কৰি তেওঁলোকে চাকৰি ল'ব বিচাৰিছে আৰু ফুটবল খেলিছে প্ৰায় 50জন ল'ৰা ছোৱালীয়ে আৰু ফুটবল অকল তেওঁলোকে ইয়াতে নহয় বিভিন্ন ঠাইত মেচো খেলিছে আৰু অসম দলৰ হৈ প্ৰতিনিধিত্ব কৰা ল'ৰাও ইয়াতে আমাৰ মাজত আছে গতিকে এটা ধুনীয়া পৰিৱেশ কিন্তু যদিও আমাৰ ছপাই যুৱ কল্যাণ কেন্দ্ৰ বা কোনো ধৰণৰ অনুমতিও দিয়া হোৱা নাই আচলতে আমি বাধাও দিয়া নাই তেওঁলোকে আহিছে খেলিছে আৰু আজিলৈ এওঁলোকৰ মাজত কিন্তু কোনো এজন কৰোণা বেমাৰী ওলোৱা নাই কোনো খেলুৱৈ আজিলৈ ইয়াতে খেলি থকা কাৰো আমি কৰোণা বেমাৰ হোৱা আমি দেখা নাই গতিকে তেওঁলোকে খেলিছে এটা ভাল পৰিৱেশ আনকি মোবাইলক লৈ ব্যস্ত থকা ল'ৰা ছোৱালীসকলে কিন্তু এতিয়া ৰাতিপুৱা আহি ইয়াতে দৌৰিছে খেলিছে নিজৰ শাৰীৰিকভাৱে যিটো তেওঁলোকে সবল কৰি তুলিছে গতিকে এইটো বৰ ভাল লগা দৃশ্য এই ভাল লগা দৃশ্যটোত মই খেলুৱৈসকলক শুভেচ্ছা জ্ঞাপন কৰিছোঁ খেলৰ জৰিয়তে আমাৰ যাতে দেশৰ উন্নতি হয় তাকে কামনা কৰিছোঁ আমাৰ লগত আৰু কেইগৰাকী যুৱক আছে কি ক'ব আপুনি খেলুৱৈক উৎসাহিত কৰিবৰ কাৰণে বল জাৰ্চি নেট এইবোৰ আপুনি প্ৰদান কৰিছে পোনপ্ৰথমে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক দুলাল ডেকা পাগনিজুক ধন্যবাদ আজি আপোনালোকে আহি আমাৰ এই ছপাই অঞ্চলৰ ল'ৰা ছোৱালীখিনিক উৎসাহ যোগোৱাৰ বাবে আৰু হয় আজি লকডাউনৰ কিছুদিন থাকিল 15-20 দিন 1 মাহমান থাকিলে তাৰ পিছৰ পৰা ল'ৰাবিলাকে কি কৰিব মোবাইল চোবাইল চাই আমি আমাৰ নিজৰে ল'ৰা আছে আমি গম পাইছোঁ যে মোবাইলক লৈ ব্যস্ত তাৰপিছত দেখিলোঁ লাহে লাহে ল'ৰাবিলাক ওলাই আহি খেলত ধৰিলে ফুটবল আমি দিলোঁ কিছু যোগাজাতি আমাৰ ক্লাবৰ পৰা আমি ওলাই দিলোঁ মানা কৰা নাই মানা কৰিলে এটা বেলেগ হেৰিত যোৱাতকৈ খেলিছে ভাল লাগিছে শ্ৰেষ্ঠ ল'ৰা ছোৱালীয়ে দৌৰে ই কৰে তেওঁলোকে চাকৰি কৰিব আমি বিভিন্ন সুবিধা কৰি দিছোঁ সেইফালে আমি মাটি খান্দি লং জাম্প হাই জাম্পৰ কাৰণে ব্যৱস্থা কৰি দিছোঁ এতিয়া কৰিব দিছোঁ এতিয়া ফুটবল খেলিছে বিভিন্ন মেচ খেলিছে এনেকৈ আছে আপোনালোকৰ অহাৰ কাৰণে ধন্যবাদ হয় মই আকৌ দেখুৱাইছোঁ যি পৰিৱেশ সেই পৰিৱেশখিনি আমি দেখুৱাইছোঁ এক সুন্দৰ পৰিৱেশ আচলতে এতিয়া মঙ্গলদৈ ষ্টেডিয়ামকে ধৰি যিসমূহ খেলপথাৰ আছে সেই খেলপথাৰসমূহ উদং হৈ আছে কিন্তু ছপাই অঞ্চলৰ যি নেহেৰু মৈদান সেই নেহেৰু মৈদানৰ দৃশ্য এক সুকীয়া দৃশ্য এক ভাল লগা দৃশ্য আমি দেখিছোঁ যিহেতু এই কৰোণা ভাইৰাছৰ সময়ত যথেষ্ট খেলুৱৈসকলৰ ক্ষতি হৈছে বা সম্পূৰ্ণ যি টুৰ্ণামেণ্ট আছে এই টুৰ্ণামেণ্টসমূহ বন্ধ হৈ আছে যাৰ বাবে খেলুৱৈসকলৰ যথেষ্টখিনি ক্ষতি হৈছে আৰু এতিয়া কিন্তু লাহে লাহে এই খেলুৱৈসকল নিজৰ খাপ খুৱাবৰ কাৰণে এনেদৰে অনুশীলন কৰা ব্যস্ত থকা দেখা গৈছে